নমস্কাৰ জেআৰজি ব্লগ লৈ সকলকে স্বাগতম জনাইছো। আজি আমি ম্যাক্ৰো ইকনমিক্সৰ এটা নতুন চেপ্টাৰ আলোচনা কৰিবলৈ লৈছো। চেপ্টাৰটো হল মানি এণ্ড বেংকিং, অৰ্থাৎ মুদ্ৰা আৰু বেংকিং ব্যৱস্থা বা বেংক ব্যৱস্থা। এতিয়া মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ সম্পৰ্কে আলোচনা কৰাৰ আগতে আমি প্ৰথম জানি ল'ব লাগিব যে যেতিয়া মুদ্ৰাৰ ব্যৱহাৰ হোৱা নাছিলে, মুদ্ৰাৰ আৱিষ্কাৰ হোৱা নাছিলে, তেতিয়া আমাৰ মানৱ সভ্যতা বা মানৱ জীৱন কেনেদৰে পৰিচালিত হৈছিলে। যেহেতু মুদ্ৰা অবিহনে সাম্প্ৰতিক অৱস্থাত আমি কোনো কথাই চিন্তা কৰিব নোৱাৰোঁ। মুদ্ৰাৰ মাধ্যমতে এতিয়া সকলো ধৰণৰ লেনদেন নিষ্পত্তি হয়, আমি সকলো ধৰণৰ কাৰ্য সম্পাদন কৰোঁ, আমাৰ সকলো ধৰণৰ অভাৱ আমি পূৰণ কৰোঁ মুদ্ৰাৰ বিনিময়ৰ জৰিয়তে। গতিকে মুদ্ৰাৰ যেতিয়া প্ৰচলন নাছিলে তেতিয়া যিটো প্ৰথাৰে দ্ৰব্য সামগ্ৰী বিনিময় কৰা হৈছিলে সেই প্ৰথাটোক কোৱা হৈছিলে বিনিময় ব্যৱস্থা, অৰ্থাৎ বাৰ্টাৰ চিষ্টেম। এতিয়া এই বাৰ্টাৰ চিষ্টেম কি আমি প্ৰথম সেই কথাটো জানিব লাগিব। এতিয়া আজি আমি আলোচনা কৰিম বাৰ্টাৰ চিষ্টেম কি আৰু বাৰ্টাৰ চিষ্টেমৰ লিমিটেশ্যনবিলাক কি কি। ঠিক আছে, প্ৰথম আহিলে বাৰ্টাৰ চিষ্টেম অৰ্থাৎ বিনিময় ব্যৱস্থা। বাৰ্টাৰ চিষ্টেম ৰেফাৰ্ছ টু এক্সচেঞ্জ অফ গুডছ ফৰ গুডছ এণ্ড ইকনমি where there is a direct barter of goods and services is called a barter economy or CC economy. এতিয়া আমি এটো কথা গম পাইছো যে বাৰ্টাৰ সিস্টেম অৰ্থাৎ বিনিময় ব্যৱস্থাত কি কৰা হয়, দ্ৰব্যৰ সলনি দ্ৰব্য ব্যৱহাৰ কৰাৰ বা বিনিময় কৰাৰ যি পদ্ধতি সেই পদ্ধতিক কি বুলি কোৱা হয়, বিনিময় পদ্ধতি বুলি কোৱা হয়। অৰ্থাৎ এনেকুৱা এখন অৰ্থনীতি এটা সময়ত আছিলে যিখন অৰ্থনীতিত কি কৰা হয়, দ্ৰব্যৰ আৰু সেৱাৰ সলনি কি কৰা হয়, দ্ৰব্য আৰু সেৱা বিনিময় কৰা হয়। এতিয়া তেনে আমি গম পালো যে দ্ৰব্যৰ সলনি দ্ৰব্য, সেৱাৰ সলনি সেৱা বিনিময় কৰাৰ যিটো ব্যৱস্থা আছিলে সেই ব্যৱস্থাটোৱে হ'ল কি, বিনিময় ব্যৱস্থা। এতিয়া সেই বিনিময় ব্যৱস্থাটোৰে পৰিচালিত অৰ্থনীতিখনক আমি আৰু কি বুলি ক'ব পাৰোঁ, CC ইকনমি বুলি ক'ব পাৰোঁ, অৰ্থাৎ কমোডিটি ফৰ কমোডিটি, মানে দ্ৰব্যৰ সলনি দ্ৰব্য ব্যৱহাৰ কৰাৰ যিখন অৰ্থনীতি। এতিয়া যেতিয়া মুদ্ৰাৰ ব্যৱহাৰ নাছিলে তেতিয়াহ'লে কি হৈছিলে, আমাৰ সমাজ ব্যৱস্থা পৰিচালিত হৈছিলে বিনিময় ব্যৱস্থাৰ জৰিয়তে। অৰ্থাৎ দ্ৰব্য এটা কি হয়, যিকোনো এটা দ্ৰব্যৰ এজনে অভাৱ অনুভৱ কৰিলে আৰু অন্য এজনে অন্য এটা দ্ৰব্যৰ অভাৱ অনুভৱ কৰিছে। আমি উদাহৰণ হিচাপে ধৰি ল'লোঁ এজন ব্যক্তিক ধানৰ প্ৰয়োজন, এজন ব্যক্তিক ঘেঁহুৰ প্ৰয়োজন। এতিয়া সেই দুয়োজন ব্যক্তি যদি গোট খায়, কোইনচিডেন্স বুলি ক'ব লাগিব, মানে তেওঁলোকে যদি দুয়োজন গোট খায় কিবা কাৰণত, দুইজনে সন্মুখী হ'ল আৰু দুইজনে গম পালে যে তেওঁলোকৰ অভাৱটো কি, এজনৰ ধানৰ এজনৰ ঘেঁহু। ঠিক আছে, তেতিয়াহ'লে কি কৰিলে, এজনে ধান ইজনক দিলে আৰু ঘেঁহু ইজনে সিজনক ঘেঁহু দিলে। গতিকে তেওঁলোকৰ মাজত কি হৈছে, ধান আৰু ঘেঁহুৰ বিনিময় হ'ল। গতিকে অতীজত আমাৰ অৰ্থনীতি তেনেদৰে পৰিচালিত হৈছিলে। কিন্তু আমি আজিৰ প্ৰেক্ষাপটটোৱে ভাবিলে সকলোৱে গম পাম যে সেইটো এটা বহুত ডাঙৰ সমস্যা আছিলে, যিটো ব্যৱস্থা কেতিয়াও উপযুক্ত নাছিলে আৰু যিটো ব্যৱস্থাৰ দ্বাৰা উপযুক্তভাৱে বিনিময় কাৰ্য সম্পাদন কৰাত অসুবিধা নিশ্চয় হৈছিলে। এতিয়া সেই অসুবিধাবিলাক কি কি আমি পইণ্ট আউট কৰি আজি আলোচনা কৰিব খুজিছোঁ। প্ৰথম পইণ্টটো হ'ল যে লেক অফ ডাবল কোইনচিডেন্স অফ ওৱান্স, অৰ্থাৎ অভাৱৰ যি সামঞ্জস্যতা, সেই সামঞ্জস্যহীনতাটো ইয়াৰ সকলোতকৈ কি আছিলে, ডাঙৰ অসুবিধা আছিলে। মানে যে দুজন ব্যক্তিৰ যিটো অভাৱ, এতিয়া এজনক আমি কৈছিলোঁ যে এজন ব্যক্তিয়ে ঘেঁহু বিচাৰিছে, এজনে ধান বিচাৰিছে। এতিয়া দুয়োজনৰ মাজত সামঞ্জস্য কেতিয়াবা নাথাকিবও পাৰে, অৰ্থাৎ দুজন ব্যক্তিৰ মাজত দুয়োজনে বিচৰা বস্তুটো ইজনৰ পৰা সিজনে ল'ব নোৱাৰিবও পাৰে। গতিকে যদি অভাৱৰ সামঞ্জস্যতা নাথাকে, মানে যিজনে যিটো বস্তু বিচাৰিছে সেই বস্তুটো যদি নাপায়, তেতিয়াহ'লে কি হয়, বিনিময় কাৰ্য সম্পাদন কৰাত অসুবিধা হয়। গতিকে এইটো এটা ডাঙৰ অসুবিধা হ'ল, যিটো অসুবিধাৰ বাবে কি হৈছে, বিনিময় ব্যৱস্থা এটা সময়ত নাইকিয়া হ'ল। নেক্সট আহিলে লেক অফ কমন মেজাৰ্ছ অফ ভেলু। এতিয়া মূল্যৰ যিটো পৰিমাপক, মানে দ্ৰব্যটোৰ মূল্যৰ যিটো পৰিমাপক, সেই পৰিমাপকটো কি হৈছিলে, অভাৱ, মানে উপযুক্ত মূল্যৰ পৰিমাপকৰ অভাৱ আছিলে। এতিয়া দ্ৰব্য এটা কি হৈছে, যিকোনো দ্ৰব্য আমি কৈছিলোঁ যে আমি একেটা উদাহৰণৰ পৰাই চাওঁ যে ঘেঁহু আৰু ধান। এতিয়া এজন ব্যক্তিয়ে ঘেঁহুৰ যিমান পৰিমাণ দিব, আমি ধৰিলোঁ 10 কেজি দিব, 10 কেজিৰ মূল্য, আৰু এফালে ধানৰ কথা আহিলে যে ধান তেওঁ 10 কেজি দিলে। এতিয়া কথা হ'ল 10 কেজি ধান আৰু 10 কেজি ঘেঁহু, এই দুয়োটাৰে মূল্যৰ সামঞ্জস্য আছে নাই, মানে দুয়োটাৰে মূল্য সমান হয়নে নহয়, সেই কথাটো সেই সময়ত কি কৰিব পৰা হোৱা নাছিলে, উপযুক্তভাৱে তাৰ মাপকাঠি নাছিলে, জোখাৰ কোনো মাপকাঠি নাছিলে। এতিয়া কেতিয়াবা আমি ঘেঁহু আৰু ধানৰ বাদে আমি ধৰি ল'লোঁ যে এজন ব্যক্তি কি হৈছে,
গৰু এজনী গাই গৰু লাগে আৰু এজন ব্যক্তিক এটা ছাগলী লাগে ঠিক আছে বা এজনী ছাগলী লাগে এতিয়া দুয়োজনৰ মাজত কি হৈছে বস্তুটো তেওঁলোকে ভাবিলে যে আমি বিনিময় কৰি লওঁ এতিয়া কিন্তু আমি যদি ভালকৈ চাওঁ যে গৰু আৰু ছাগলী দুয়োটাৰে মূল্যৰ মাপকাঠি নিশ্চয় একে নহয় সমান হ'ব নোৱাৰে এটা গৰুৰ বিপৰীতে কেইজনী ছাগলী লাগিব এই যেটো মাপকাঠি সেই মাপকাঠিটোৰ কি আছিলে উপযুক্ত মূল্যৰ মাপকাঠি নাছিল আৰু যাৰ বাবে কি হ'ল এটা সময়ত বিনিময় ব্যৱস্থাৰ অৱসান ঘটিলে ঠিক আছে নেক্সট পইণ্টটো আহিলে লেক অফ ষ্টেণ্ডাৰ্ড অফ ডিফাৰ্ড পে'মেণ্ট অৰ্থাৎ ভৱিষ্যতৰ লেনদেনৰ বাবে কি আছিলে ভৱিষ্যত লেনদেন কৰিবৰ বাবে ই এটা ডাঙৰ সমস্যাৰ সৃষ্টি কৰিছিলে মানে ভৱিষ্যতে কোনো ধৰণৰ লেনদেন যদি কৰিবলগীয়া হয় এটা লেনদেনটো বৰ্তমানতে নহ'লে যে ভৱিষ্যতে দিব যিকোনো ধৰণৰ এটা চুক্তি এখন কৰিলে যে ভৱিষ্যতে মই তোমাক এইখিনি বস্তু দিম যেহেতু দ্ৰব্যৰ বিনিময়ত দ্ৰব্য দিব গতিকে ভৱিষ্যতৰ বাবে সেইটো এটা সমস্যাজনক হৈ উঠিব পাৰে যেনে দ্ৰব্যটো উপযুক্ত মাপকাঠি নহ'ব পাৰে বা সময় যিটো সময়ত দিম বুলি ভাবিছিলে সেইটো সময়ত নহ'ব পাৰে বা কোৱান্টিটি যিমান দিম বুলি ভাবিছিলে কোৱান্টিটি কমি যাব পাৰে মুঠতে ভৱিষ্যতে যি দ্ৰব্যটো লেনদেন কৰিবৰ বাবে কি হৈছে এই ব্যৱস্থাৰ দ্বাৰা ই কেতিয়াও উপযুক্ত নাছিলে মানে বিনিময় ব্যৱস্থাৰ দ্বাৰা ভৱিষ্যত লেনদেনৰ ক্ষেত্ৰত বিনিময় ব্যৱস্থাটোৰ যথেষ্ট অসুবিধা আছিলে নেক্সট পইণ্টটো আছে লেক অফ ষ্ট'ৰ অফ ভেলু এইটো এটা সকলোতকৈ ডাঙৰ সমস্যা যে দ্ৰব্য সামগ্ৰীবিলাক কি কৰিব পৰা নাছিলে যে মজুত কৰি থ'ব পৰা নাছিলে মানে দ্ৰব্য সামগ্ৰীৰ যিবোৰ দ্ৰব্য আছিলে যিবোৰ দ্ৰব্য বা ভেলুটো কি কৰিব নোৱাৰিছিলে জমা কৰি থ'ব নোৱাৰে যিহেতু ষ্ট'ৰ কৰিব নোৱাৰে মানে সঞ্চয় কৰিব নোৱাৰে এতিয়া আমি সকলোৱে জানো যে দ্ৰব্য সামগ্ৰীবিলাক যদি মূল্যৰ মাপকাঠিৰে আমি তাক উলিয়াই ল'ব নোৱাৰোঁ আমি ধৰি ল'লোঁ এতিয়া ধান বহুত দিন যদি আমি জমা কৰি থৈ দিওঁ নিশ্চয় নষ্ট হ'ব ঘেঁহু নষ্ট হ'ব ঠিক তেনেকৈ অন্যান্য দ্ৰব্য সামগ্ৰী আমি কি কৰিব নোৱাৰোঁ বহুদিন তাক সঞ্চয় কৰি ৰাখিব নোৱাৰোঁ এতিয়া যেতিয়া সঞ্চিত কৰি ৰাখিব নোৱাৰোঁ যদি আমি সেই দ্ৰব্য সামগ্ৰীবোৰ বিক্ৰী কৰি তাৰ মূল্যটো কিন্তু আমি কি কৰিব পাৰোঁ এতিয়া মুদ্ৰাৰ মানত আমি তাক সঞ্চয় কৰিব পাৰোঁ কিন্তু সেই সময়ত যিহেতু মুদ্ৰাৰ আৱিষ্কাৰেই হোৱা নাছিলে গতিকে মুদ্ৰাৰ আৱিষ্কাৰ নোহোৱাৰ সময়ত কি আছিলে সেই যিবিলাক দ্ৰব্য সামগ্ৰী আছিলে দ্ৰব্য সামগ্ৰীবিলাক ভৱিষ্যতৰ বাবে তাক কি কৰিব পৰা নাছিলে সঞ্চয় কৰি ৰাখিব পৰা হোৱা নাছিলে গতিকে এনেকুৱা ধৰণৰ বিভিন্ন অসুবিধাৰ পৰিপ্ৰেক্ষিতত এটা সময়ত কি হ'ল মুদ্ৰাৰ সৃষ্টি হ'ল আমি সকলোৱে জানো যে অভাৱে আৱিষ্কাৰৰ মূল যেতিয়া মানুহে অভাৱ পায় তেতিয়াই কি হয় মানুহৰ চিন্তা শক্তি প্ৰগাঢ় হয় আৰু চিন্তা শক্তিয়ে মানুহক নতুন বস্তু এটা আৱিষ্কাৰত অৰিহণা যোগায় গতিকে এটা সময়ত আমি দেখিছোঁ যে মুদ্ৰাৰ আৱিষ্কাৰ হ'ল আৰু বিনিময় ব্যৱস্থাৰ অৱসান ঘটিলে গতিকে এই মুদ্ৰাৰ আৱিষ্কাৰ হোৱাৰ পাছত মুদ্ৰা কেনেকৈ আৱিষ্কাৰ হ'ল মুদ্ৰাৰ ক্ৰমবিকাশ কেনেকৈ হ'ল মুদ্ৰাৰ কাৰ্য কি সেই সম্পৰ্কে আমি নেক্সট ক্লাছত আলোচনা কৰিম আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে সকলোৱে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ